Hi guys, welcome to Study for Job. Aji apnalogo bebe loi aisu Assam Secretariat 2013 or question paper GK portion. Aji ami part 1 kin alochona korim. Next video ta apnalogo bebe loi ahim part 2. Ji hokole Study for Job channel tu etaloke subscribe korana tealko onur janau je punkale apnaloke subscribe koi lobo jate notun notun video bur pai thake aru video tu sai jodi bhal paise tetale like koribo, comment koribo aru share koribo. As your first question to say, which article of the Constitution of India provides Parliament the power to amend the Constitution? Hongbidhan kuntu article or mote, provision hole Hongbidhan amendment koribo pare. Your answer to say, Article 368 or mote, Parliament a provision hole. সংবিধান খন সংশোধন কৰিব পাৰে নেক্সট কোৱেশ্চনটো হৈছে ওৱান ডিফাৰেন্স বিটুইন দা ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ ইন ইণ্ডিয়া কনষ্টিটিউচন ফাণ্ডামেণ্টেল ৰাইটছ যিটো কোৱা হয় মৌলিক অধিকাৰ আৰু ডাইৰেক্টিভ প্ৰিন্সিপল যাক কোৱা হয় নিৰ্দেশক নীতি তাৰ মাজৰ পাৰ্থক্য কি মৌলিক অধিকাৰ যদি আমি উলংঘা কৰোঁ তেতিয়াহ'লে আইনী কাৰ্যকৰী হয় এনফৰ্চেবল বাই ল হয় So, মৌলিক অধিকাৰটো বা ফাণ্ডামেণ্টেল ৰাইটটো জাষ্টিসেবল হয় কিন্তু যদি ডাইৰেক্টিভ প্ৰিন্সিপল বা নিৰ্দেশকমূলক নীতিটো আমি উলংঘা কৰোঁ তেতিয়াহ'লে আইনী কাৰ্যকৰী নহয় এনফৰ্চেবল বাই ল নহয় সো ডাইৰেক্টিভ প্ৰিন্সিপলটো নন জাষ্টিসেবল হয় সেইকাৰণে ইয়াত আনচাৰটো হ'ব চি টু ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিসেবল ৱাইল Directive principles are not fundamental right justiciable hoy kintu directive principle justiciable no hoy non justiciable hoy next question hoise 0 hour originally refers to the expected time to attack in war the term in parliament is now used to mean 0 hour jitu parliament ot use kara hoy 0 hour term to ki bujhay জেনেৰেলি জিৰ' আৱাৰটো জিৰ' আৱাৰ টাৰ্মটো কুৱেশ্যন আৱাৰৰ পিছত আৰম্ভ হয় আৰু ছেশ্যন আৰম্ভ হোৱাৰ আগত আৰম্ভ হয় 12টা বজাত হয় কাৰণে ইয়াক জিৰ' আৱাৰ বুলি কোৱা হয় এই সময়ছোৱাত মেম্বাৰসকলে কোনো নটিছ নিদিয়াকৈ কিছুমান ইম্পৰ্টেণ্ট মেটাৰ উপস্থাপন কৰিব পাৰে যিহেতু মই কৈছোঁ এই জিৰ' আৱাৰ পিৰিয়ডটো কুৱেশ্যন আৱাৰৰ পিছত আৰু ছেশ্যন আৰম্ভ হোৱাৰ আগত আৰম্ভ হয় সেইকাৰণে ইয়াৰ আনচাৰটো হ'ব চি সৰি ইয়াৰ কুৱেশ্যন হ'ব বি ইয়াৰ আনচাৰটো হ'ব বি দ্য পিৰিয়ড বিফ'ৰ এ পাৰ্লিয়ামেণ্ট ছেশ্যন বিগিনছ আনচাৰটো হ'ব বি নেক্সট কুৱেশ্যনটো হৈছে টাইডছ ইন দ্য অ'চিয়ানছ আৰ কজ বাই সাগৰত হোৱা টাইডছ কিহৰ কাৰণে হয় sun moon and earth সূৰ্য চন্দ্ৰৰ পৃথিৱীৰ দ্বাৰা হোৱা মধ্যাকৰ্ষণ শক্তিৰ ফলত সাগৰ পৃষ্ঠৰ বাহা কমা হয় তাকে টাইড বুলি কোৱা হয় সো যিহেতু ই চন্দ্ৰ সূৰ্য আৰু পৃথিৱীৰ দ্বাৰা হোৱা মধ্যাকৰ্ষণ শক্তিৰ ফলত হয় সেইকাৰণে ইয়াৰ আনচাৰটো হ'ব গ্ৰেভিটেশ্যনেল পুল অফ মুন এণ্ড ছান আনচাৰটো হ'ব গ্ৰেভিটেশ্যনেল পুল অফ মুন এণ্ড ছান নেক্সট কুৱেশ্যনটো হৈছে ব্লেক হোলছ আৰ কেলেষ্টাইল বডিজ হুইচ হেভ এ ষ্ট্ৰং ডেছ ব্লেক হোল যোনটো অসমীয়া কৃষ্ণগহ্বৰ বুলি কোৱা হয় আৰু কেলেষ্টাইল বডিটো হৈছে নেচাৰেল অবজেক্ট যি পৃথিৱীৰ পৰা বাহিৰত থাকে যেনে আপোনালোকৰ মুন ছান প্লেনেট ষ্টাৰ এইসকলক কেলেষ্টাইল বডিজ বুলি কোৱা হয় এই চ' ব্লেক হোলছ আৰ কেলেষ্টাইল বডিজ হুইচ হেভ এ ষ্ট্ৰং আনচাৰটো হৈছে মেগনেটিক ফ'ৰ্চ আনচাৰটো হৈছে মেগনেটিক ফ'ৰ্চ ব্লেক হোলছ হৈছে এটা কেলেষ্টাইল বডি যাৰ ফলত এটা ফ'ৰ্চ যাৰ এটা ফ'ৰ্চ আছে সেই ফ'ৰ্চটোৰ নাম হৈছে মেগনেটিক ফ'ৰ্চ ইন দ্য ফেমাছ আইনষ্টাইন ইকুৱেশ্যন ই ইকুৱেল টু এম চি স্কুৱাৰ চি ডিনটছ আমি সকলোৱে জানো আইনষ্টাইনৰ এটা
famous equation E equal MC square. Yet C A ki denote kore. C mane ki hoy? Request question hoise C mane ki hoy? C A ki bujhay? C A bujhay velocity of light. Aro apnaloke jani thok. Yet E mane hoise energy aro M mane hoise mass. Okhomet ki hoy? Bhor. Question number 7. Sustainable development is sustainable development ki hoy? Sustainable development hoise bortomanor proyojonio development bro logote future generation or hobologia ba proyojon hobologia development buru jate hoy tar proti gurutto dia hoy hetu hoise sustainable development. So the answer to hobo C, concept that refers to meeting the needs of the present without compromising the ability to future generation to meet their own needs. Amar bortomanor need homo, bortomanor provision homo, fulfill har logote, je future generationor jumbur needs hoy provision hoy he hokolu je fulfill hoy tar upor gurutto dia hoy. Intellectual property rights means intellectual property right jitu boddhik সম্পত্তি অধিকার বুলি কোৱা হয় ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট হৈছে যে ওনাৰ জনে বা গৰাকী জনে তেওঁৰ সামগ্ৰী বা সম্পদক প্ৰটেক্ট কৰিব পাৰে তেওঁ সম্পদক কপিৰাইট দিব পাৰে পেটেন্ট দিব পাৰে ট্ৰেডমাৰ্ক দিব পাৰে আমি বহুত কিতাপ দেখিছোঁ যোনবোৰ কিতাপ পাব্লিছ হয় সেই কিতাপবোৰৰ কপিৰাইট থাকে ইউটিউব ভিডিঅ'বিলাকত কপিৰাইট থাকে সো ওনাৰ জনে তেওঁৰ সম্পদ বা সামগ্ৰীক প্ৰটেক্ট কৰিব পাৰে হেতু হৈছে ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট সো ইয়াত আনসারটো হ'ব দ্য ৰুলছ দ্যাট প্ৰটেক্ট দ্য ওনাৰছ অফ কন্টেন্ট থ্ৰু কপিৰাইটছ পেটেন্টছ এণ্ড ট্ৰেডমাৰ্ক এটচেট্ৰা ইয়াত কমা হ'ব কপিৰাইট কমা পেটেন্টছ কমা ট্ৰেডমাৰ্ক কমা এটচেট্ৰা হ'ব লাগিছিল সৰি Next question is, Sir C.V. Raman was awarded Nobel Prize for Physics in 1929 for Sir C.V. Raman physics or Padartha Biganot Nobel Prize ki awarded Nobel love krisil. Answer to his invention of Raman effect. The Raman effect invent krisil. ফিজিক্সত নবেল বঁটা দিয়া হৈছিল 1929 চনত দ্য ডিফাৰেঞ্চ বিটুইন ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম এণ্ড গ্ৰীণ হাউচ মিন টাইম ইজ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম আৰু গ্ৰীণ মিন টাইমৰ মাজত ব্যৱধানটো কিমান ইয়াৰ ব্যৱধানটো হৈছে 5:30 মিনিট 5:30 ঘণ্টা এভৰি ইয়েৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ইজ অবজাৰ্ভ অন বিশ্ব পৰিৱেশ দিৱস কোনদিনা পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় 5 জুন আৰু লগতে আপোনালোকে জানি থওক এইবাৰ 2017ৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডেৰ থিম আছিলে কানেক্টিং পিপল টু নেচাৰ মনত ৰাখিব 2017ৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডেৰ থিম আছিলে কানেক্টিং পিপল টু নেচাৰ আৰু এইবাৰৰ হোষ্ট নেশ্যন আছিলে আয়োজক দেশখন আছিলে কানাডা The cause of earthquakes mainly due to ভূমিকম্প হোৱা মুখ্য কাৰণ হৈছে আনসারটো হৈছে টেকটনিক ফৰ্সেছ টেকটনিক বল বা টেকটনিক ফৰ্সেছ দ্য ৰাইজিং অফ দ্য ছান ইন দ্য ইষ্ট এণ্ড ছেটিং ইন দ্য ৱেষ্ট ছেটিং ইন দ্য ৱেষ্ট হ'ব ইয়াতে ছেটিং ইন দ্য ৱেষ্ট হ'ব ৱেষ্ট ডিউ টু আনসারটো হৈছে ডি ৰোটেশ্যন অফ দ্য আৰ্থ এবাউট ইটছ এক্সিছ সূৰ্য পূবফালে উদয় আৰু পশ্চিমফালে অস্ত যোৱাৰ মুখ্য কাৰণটো হৈছে পৃথিৱী নিজৰ এক্সিছৰ ওপৰত ৰোটেট কৰি থাকে সেইকাৰণে পূবফালে উদয় হয় আৰু পশ্চিমফালে অস্ত হয়
The Right to Information Act came into force on Right to Information Act केतियार परा होइसिले Right to Information Act उपलब्ध होइसिले October 12, 2005 12 October 2005 सनर परा Yandabu Treaty between the Burmese and the British was signed on ए क्वेश्चन तो मैं अगर आसाम जीके दिसु जे हकले भिडियो तो साइसे तें लगे হয়তো এই কুৱেশ্যনটো আগতে দেখা পাইছে সো এই কুৱেশ্যনটো 2013 ছেক্ৰেটাৰী এক্সামতো আহিছে ইয়াৰ আনসারটো হৈছে 1826 অৰ 24 ফেব্ৰুৱাৰী দ্য ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া আফটাৰ পাৱাৰ ৱাজ ট্ৰেন্সফাৰ্ড ফ্ৰম দ্য ইষ্ট ইণ্ডিয়া কোম্পানি টু ক্ৰাউন ৱাজ ব্ৰিটিছ শাসন ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ চৰকাৰলৈ যেতিয়া সলনি হৈছিলে সেই সময়ত প্ৰথম ভাইচৰয় অফ ইণ্ডিয়া কোন আছিলে সেই সময়ত প্ৰথম ভাইচৰয় অফ ইণ্ডিয়া আছিল লৰ্ড কানিং প্ৰথম ভাইচৰয় অফ ইণ্ডিয়া আছিলে যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ চৰকাৰলৈ শাসন সলনি হৈছিলে ট্ৰেন্সফাৰ কৰা হৈছিলে দ্য আসামিজ নবেল মায়াবৃত্ত ওয়াজ বিন হ্যাজ বিন অথর্ড বাই অসমীয়া নবেল মায়াবৃত্ত লেখক কোন হয় ইয়ার আনসারটা হয়েছে রীতা চৌধুরী হু হ্যাজ ডাইরেক্টেড দ্য ফিল্ম মেনে গান্ধী কো নেহি মারা ফিল্মখনের পরিচালক কোনে সম্পন্ন করেছিল আনসারটা হয়েছে জাহ্নু বৰুৱা জাহ্নু বৰুৱা ডক্টৰ ভূপেন হাজৰিকা ৱাজ কনফাৰ্ড আপন দাদা চাহেব ফাল্কে এৱাৰ্ড ইন দ্য ইয়েৰ ডক্টৰ ভূপেন হাজৰিকাই দাদা চাহেব ফাল্কে এৱাৰ্ড কোন চনত লাভ কৰিছিল আনচাৰটো হৈছে 1992 এই কুৱেশ্যনটো মই আগৰ আসাম জিকেত এই কুৱেশ্যনটো আছে যিসকলে ভিডিঅ'টো চাইছে এই কুৱেশ্যনটো চাগে পাইছে তেওঁলোকে আনসার হয়েছে 1992 ইউনাইটেড নেশনস অর্গানাইজেশন ওয়াজ এস্টাবলিশ ইন ইউনাইটেড নেশন অর্গানাইজেশন কেতিয়া এস্টাবলিশ করা হয়েছিল এস্টাবলিশ করা হয়েছিল 1945 1945 ইউএনও ইউনাইটেড নেশনস অর্গানাইজেশন এস্টাবলিশ করা হয়েছিল আজিলৈ ইমানেই আৰু ইয়াৰ পৰৱৰ্তী কুৱেশ্যনখিনি আপোনালোকৰ বেলু আহিম যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ